নাচ গানেৰে চলিছে মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ। এই আনন্দ এশ দিনলৈহে থাকিব, তাৰ পিছত মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী হ'ব। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বান্ধি দিছে হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীত্বৰ আয়ুস ৰেখা। মুখ্যমন্ত্ৰী এশ দিনৰ চকী হিলি আছে, আপুনি কাগজ দিয়ক, মই লিখি দিম। মুখ্যমন্ত্ৰী এশ দিনতকৈ বেছি কাৰ্যকাল নাই, প্ৰাক্তন মুখ্যমন্ত্ৰী হ'ব। দুদিন আগতে 4 মাহৰ পিছত হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী আসনৰ পৰা আঁতৰিব বুলি ভৱিষ্যতবাণী কৰিছিল যদিও দিনক দিনে ভূপেন বৰাই হ্ৰাস কৰিছে মুখ্যমন্ত্ৰীৰ সম্ভাৱ্য কাৰ্যকাল। ইফালে মুংগেৰীলাল ভূপেন বৰাৰ সংগত পৰি এতিয়া লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈয়েও দেখিবলৈ আৰম্ভ কৰিছে নতুন নতুন সপোন। কংগ্ৰেছৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ উৎসাহ বঢ়াই কেন্দ্ৰত ৰাহুল গান্ধীৰ নেতৃত্বত চৰকাৰ হ'ব আৰু এই চৰকাৰত লুৰিণজ্যোতি কেন্দ্ৰীয় মন্ত্ৰী হ'ব বুলি ৰাজহুৱাকৈ সপোন ব্যক্ত কৰিলে এই দুই গগৈয়ে। কংগ্ৰেছৰ যদি চৰকাৰ হয়, ইণ্ডিয়াৰ যদি চৰকাৰ হয়, লুৰিণজ্যোতিক আমি কেন্দ্ৰীয় মন্ত্ৰী হিচাপে বিচাৰিম। তেতিয়া সৰ্বানন্দ সোণোৱালকে বহুত বেছি কাম কৰিব পাৰিব। লুৰিণজ্যোতি আউটগয়িং পুৰা আছে, ইনকামিং কম থাকিলেও আউটগয়িং পুৰা আছে। ইয়ে সিৰ্ফ ইণ্ডিয়া কা হোগা অর দেশ কা প্রধানমন্ত্রী রাহুল গান্ধী কে বনানে কে লিয়ে আমারা জিতেন্দ্র লোকসভা সে ভরপুর সমর্থন রহেগা। পিছে ভূপেন বৰাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালৰ ডেডলাইন বান্ধি দিলে যদিও মুখ্যমন্ত্ৰীয়ে নিজেই ক'লে ভূপেন বৰাৰ কথাত বেয়া পাব নালাগে। ভূপেন বৰাই চাকৰি বচাবলৈহে এইবোৰ কথা কয়, মনৰ পৰা নকয়। ইয়াৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে ভূপেন বৰাই বিজেপিত যোগ দিব বুলি বিভিন্ন নিৰ্বাচনী প্ৰচাৰ সভাত দাবী তুলি আহিছে। পিছে হিমন্ত বিশ্ব শৰ্মাৰ কটাক্ষমানত জাগুৰ খাই উঠিছে ভূপেন বৰা। খঙতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দিলে প্ৰত্যাহ্বান। অসমৰ মাটিত অসমৰ কোনোবা টিভি চেনেলত টক শ্ব' এটাত মুখামুখি হৈ তেওঁৰ যুক্তিতৰ্কৰ উত্তৰ দিয়ক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।